নিৰুদ্দেশ হোৱা কিশোৰক উদ্ধাৰ কৰি ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষকৰ সম্বৰ্ধনা লাভ কৰিলে মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত তিলৈনগৰ গাঁওৰক্ষী বাহিনীৰ সদস্যই। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত তিলৈনগৰৰ চাৰিলেনযুক্ত বাইপাছৰ পৰা যোৱা 13 জুনৰ নিশা তিলৈনগৰ গাঁওৰক্ষী বাহিনীৰ সদস্যসকলে চৰাইদেউ জিলা মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত খুমটাই চাহ বাগিচাৰ বাম লাইনৰ পৰা নিৰুদ্দেশ হৈ থকা 4 কিশোৰক উদ্ধাৰ কৰি মৰাণ আৰক্ষী থানাক চমজাই দিছিল। তিলৈনগৰ গাঁওৰক্ষী বাহিনীৰ সদস্যসকলৰ এনে তৎপৰতাৰ বাবে বহুজনে প্ৰশংসা কৰিছিল। তিলৈনগৰ গাঁওৰক্ষী বাহিনীৰ সদস্যসকলৰ মনোবল বৃদ্ধি কৰাৰ বাবে মৰাণ আৰক্ষী থানাত ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষক শ্বেতাংক মিশ্ৰ উপস্থিত হৈ তিলৈনগৰ গাঁওৰক্ষী বাহিনীৰ সদস্যক্ৰমে সম্পাদক অভিজিৎ কৰ, সহ সম্পাদক দীপক ওৰাং, নায়ক ৰূপম ৰাজবংশী, সদস্য মোহন ঠাকুৰ আৰু বিমান বৰাক সম্বৰ্ধনা জনায়। কোভিড প্ৰটকল মানি অনুষ্টুপীয়াকৈ অনুষ্ঠিত হোৱা অনুষ্ঠানটো আগধৰে মৰাণ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া দীননাথ মিলিয়ে। উক্ত অনুষ্ঠানতে ডিব্ৰুগড় জিলা আৰক্ষী অধীক্ষক শ্বেতাংক মিশ্ৰই মৰাণৰ সাংবাদিকসকলৰ লগতে তিলৈনগৰ গাঁওৰক্ষী বাহিনীৰ সদস্যসকলৰ সৈতে মত বিনিময় কৰে। চবক মই বেচিকেলি নমস্কাৰ জনাইছোঁ আৰু প্ৰত্যেক পুলিচৰ মানুহ কয় যে বিজেপি আমাৰ চকু আৰু কাণ, কিন্তু মই ভাবোঁ যে বিজেপি আচলতে আমাৰ প্ৰাণ। আপোনালোকে যি কাম কৰি যায়, আপোনালোকে নহ'লেতো আমাৰ একো কাম চলিব নোৱাৰে। আপোনালোকে বেচিকেলি আমাক খবৰ দিয়ে, আপোনালোকে আমাক যিবিলাক যিটো গাঁৱৰ মানুহ ক'ব লাগে সেইবিলাক আপোনালোকেহি এৱেৰনেছ কৰে। তো ক'ভিড সময়ত আমি দেখিছোঁ যে এনেই সৰু সৰু যেতিয়া ক্ৰাইম হয় তেতিয়া আপোনালোকে আমাক সহায় কৰে, কিন্তু ক'ভিড সময় আৰু যদি বেছিকৈ ইমান ডাঙৰ কিবা প্ৰব্লেম আহি যায় তেতিয়া আপোনালোকে সেইটো লিড লয়, যি কাম কৰে সেই সহায় পাই আমি বেচিকেলি এতিয়া সফল হৈ আছোঁ। আৰু আমাৰ যিমান এতিয়া সুনাম হৈ আছে, অসম পুলিচৰ সুনাম হৈ আছে আপোনালোকৰ মেইন ক্ৰেডিট। তো সেইকাৰণে যিমান আমাক আপোনালোকে সহায় কৰিছে সেইকাৰণে ধন্যবাদ জনাইছোঁ। আৰু সেই যিটা ইনচিডেণ্ট হৈছিলে ৰাতিপুৱা আমি খবৰ পালোঁ এছ পি চৰাইদেউৰ পৰা যে 4টা বাচ্চা নিৰুদ্দেশ হৈছে, তাৰ পৰা সেইটো ইমিডিয়েটলি মই ডিষ্ট্ৰিক্ট গ্ৰুপত দিলোঁ আৰু আমাৰ অ চি ইমিডিয়েটলি ভি ডি পি গ্ৰুপত দিলে। সন্ধিয়ালৈকে মই খবৰ পালোঁ যে সেইটো বাচ্চাটো পাই গ'লোঁ, সেইকাৰণে আমি বেছিক আনন্দিত হৈছিলোঁ। কিন্তু হিউমেন ট্ৰাফিকিং এটা ডাঙৰ প্ৰব্লেম, সেইটো আপোনালোকক গাঁৱক ক'ব লাগে যে কিছুমান পেৰেণ্টছ নিজেই বাচ্চাক পঠাই দিয়ে কাম কৰিবলৈ, সেইটো এটা ক্ৰাইম। তো সেইটো আপোনালোকে যদি অলপ অৱেৰনেছ কৰি দিয়ে সেইটো কমি যাব মই ভাবোঁ। সেইটো ভি ডি পি আমাৰ অলৰেডি বহুত বহুত ভাল কাম কৰি আছে, সেইটো এটা এপিছ'ড হ'ল। আৰু সেইটো বেচিকেলি মই বিশেষভাৱে আনন্দিত হৈছিলোঁ, কিয়কি সেইটো 4টা সৰু সৰু বাচ্চা ইনভল্ভ আছিলে। তো তেওঁলোকক ইমিডিয়েটলি ৰিকভাৰ কৰি ফেমিলিৰ লগত ৰিইউনাইট কৰি দিলে তেওঁলোকে, সেইকাৰণে আজি অলপ সম্বৰ্ধনা জনাইছোঁ তেওঁলোকক। আৰু ভি ডি পিৰ লগত আমাৰ বেচিকেলি যি কোঅপাৰেশ্যন আছে সেইটোতো চলি থাকিব। আৰু বাকী যিমান ক্ষেত্ৰ আছে, ড্ৰাগছ আছে, ক'ভিড এনফৰ্চমেণ্ট আছে, ভি ডি পি আমাৰ বহুত বহুত সহযোগ কৰি আছে। আৰু মই ভাবোঁ যে সেইটো প্ৰচেছ এনেই চলি থাকে আৰু সেই প্ৰচেছ আগবঢ়াবলৈ আজি ইয়াত আহিছিলোঁ। ৰাইজক অলপ অৱেয়াৰ হ'ব লাগে যে এতিয়া যদি আমাৰ ডিষ্ট্ৰিক্টত এতিয়ালৈকে নম্বৰ কম হোৱা নাই, এটা ৰিজনটো সেইটোৱে হয় যে আমাৰ মানুহ বেচিকেলি যদি মাস্ক নিপিন্ধাকৈ বাহিৰত ওলাই যায়। তো যদি মানুহ নিজে নিজে কণ্ট্ৰল কৰি থাকিব তেতিয়া লকডাউন দিব নালাগে, কিন্তু যদি মানুহ বাহিৰত ওলাই থাকিব তেতিয়াতো প্ৰচেছ আৰু ষ্ট্ৰিক্ট হৈ যাব। সেইটোতো নিজৰ বেচিকেলি এটা ডিচিপ্লিন আহিব লাগে। আৰু আপোনালোকক মাজত বেচিকেলি মাধ্যমত মই সেইটো ক'ব বিচাৰোঁ যে আপোনালোকে যদি নিজেই এটা এৱেৰনেছ প্ৰগ্ৰাম কৰি দিয়ে যে মানুহ ঘৰতে থাকে, নহ'লে বাহিৰত যদি ওলাই কিবা এমাৰ্জেঞ্চি হ'লে মাস্ক পিন্ধি আহে, ছ'চিয়েল ডিষ্টেন্সিং ফ'ল' কৰে, তেতিয়া এইটো লাহে লাহে বেমাৰীটো কমি যাব। অলৰেডি এইটো ডিক্ৰিজ হৈছেই, কিন্তু যিমান হ'ব লাগিছিলে ইমান হোৱা নাই। তো সেইটো প্ৰচেছ চলি আছে আৰু যদি ডিচিপ্লিন তেওঁলোকে কাম কৰে আৰু এইটো কমি যায় তেতিয়া লকডাউন ৰিলাক্স হ'ব, যদি নকৰে তেতিয়া আৰু ষ্ট্ৰিক্ট হৈ যাব। সেইটোতো চিম্পল লজিকেল প্ৰচেছ। এই আজি মৰাণ থানাত তাৰমানে আমাৰ তিলৈনগৰ ভি ডি পি হৈ আমি এই খুমটাই বাগানৰ পৰা হেৰি নিৰুদ্দেশ হোৱা 4টা সৰু 4জন সৰু ল'ৰা আমি তিলৈনগৰ ভি ডি পি হৈ তেখেতলোকক এই কৰায়ত্ব কৰিলোঁ। গতিকে সেই কৰায়ত্ব কৰাৰ কাৰণে আজি আমাক ডিব্ৰুগড় এছ পি ছাৰ আহি আমাক তিলৈনগৰ ভি ডি পিক সন্মানীয় বঁটা এই মৰাণ থানাত আজি দিলে। আৰু এই ঘটনাটো 13 জুনত হৈছিলে।
গতি তেরো দিনের গধূলি চাৰে নটা মান আটটা মান আটটা নটা বজাত আমি প্ৰায়িত্ব কৰিছিলোঁ। কোন আছিল শিক্ষক জন? মৰাণ খুমটাই। কিমান বয়স হ'ব? আপোনাৰ বাৰ বছৰ, সাত বছৰ, দহ বছৰ আৰু এটা ছবছৰ মানে।